আজি আমি হাউলির তাজ নার্সারিত আছো আর এই নার্সারিখন আসলে জাকৈ রেস্টুরেন্টর ওসরতে আছে। ইয়াত কৃষি বিভাগৰ পৰা এখন সজাগতামূলক সভা অনুষ্ঠিত হৈছিল আর তাত কেবাগৰাকীও বিশেষজ্ঞ ব্যক্তি উপস্থিত আছিল। আর আমি কেনেকে নার্সারি করে বা অন্যান্য শস্যর খেতি করে লাভবান হব পাৰো সেই বিষয়ে তেখেতসকলে যথেষ্টখিনি তাৎপর্যপূর্ণ কথা কৈছিল। গতিকে আমি আহকচোন সেই বিষয়ে কিছু কথা জানিবলৈ চেষ্টা করো। স্যার পেলে আপকা পরিচয় দিজি। আচ্ছা, মানে ডক্টর অরবিন্দ কুমার উপাধ্যায় হুম। मैं रेजिडेंट कंसल्टेंट वर्ल्ड वेजिटेबल सेंटर से हूँ और हम लोग यहाँ पे अपार्ट प्रोजेक्ट जो अभी चल रहा है वर्ल्ड बैंक का प्रोजेक्ट, उसमें हम काम कर रहे हैं। तो इस तरीके से मैं अपार्ट प्रोजेक्ट से भी लिंक हूँ। और जो लोग नर्सरी के ज़रिए अपने आप को स्टाब्लिश करना चाहते हैं उनके लिए आपका कुछ कहना है? हमारा नर्सरी में हमारा उद्देश्य ये है कि किस तरीके से हम पहले हम लोग क्या करते हैं, नर्सरी बेनिफिशियरी का, लाभार्थी का चयन करते हैं। चयन करने के बाद में हमारा उद्देश्य होता है कि उनको किस तरीके से हैंड होल्डिंग दे के, सपोर्ट दे के, उनको किस तरीके से बिजनेस प्लान में हेल्प करके उनको बिजनेस एंटरप्रेन्योर कैसे बनाया जाए, यानी कि एक बेनिफिशियरी को एंटरप्रेन्योर कैसे बनाया जाए, हमारा उद्देश्य वो है असल में। तो इसके लिए हम लोग क्या करते हैं, जो जो टेक्नोलॉजीज़ है वर्ल्ड वेज में भी है टेक्नोलॉजी, जैसे अभी आपने ये देख रहे हैं हमारा, ये टेक्नोलॉजी को हम बोलते हैं ग्राफ्टिंग टेक्नोलॉजी जी। इसमें हम किस तरीके से ब्रिंजल का जो हमारा रूट स्टॉक होता है किस तरीके से उसको यूज़ करके, HAB करके है ये स्टॉक है ब्रिंजल का, उसको किस तरीके से यूज़ करके हम टोमेटो में किस तरीके से हम बैक्टीरियल विल्ट के लिए रेसिस्टेंस करने के लिए, क्योंकि आसाम में क्या है, जो सॉयल है वो एसिडिक सॉयल है। एसिडिक सॉइल में क्या होता है, वेजिटेबल जब भी हम ग्रो करते हैं तो उसमें क्या होता है, बैक्टीरियल विल्ट की सबसे ज़्यादा दिक्कत आती है। उसको पूरा करने के लिए क्या होता है, कृषक लोग क्या करते हैं, लाइम का यूज़ करते हैं, या फिर जब बैक्टीरियल विल्ट लग गया तो उसको कम करने के लिए केमिकल स्प्रे का यूज़ कर रहे हैं। तो वर्ल्ड वेज का उद्देश्य है किस तरीके से हम जो इनडिस्क्रिमिनेट केमिकल का यूज़ भी है उसको भी हमको कम करना है, और एक ऐसा हमको ग्राफ्टिंग प्लांट तैयार करना है जिसमें बैक्टीरियल विल्ट रेसिस्टेंस आएगा और खरीफ सीज़न में भी हम टोमेटो का प्रोडक्शन कर सकते हैं, जो कि आसाम में रबी सीज़न में होता है। और आज यह आके हावली में आके आपका अनुभव कैसा रहा? हावली में आके मुझे बड़ा अच्छा लगा, क्योंकि मैंने देखा कि बड़े तादाद में लोग आए हुए थे और फार्मर्स ने काफ़ी कुछ अपने जो जो उनके मन में सवाल थे उन्होंने पूछा, और उनका ग्राफ्टिंग टेक्नोलॉजी से संबंधित जो भी उनका प्रॉब्लम था कि कैसे कर सकते हैं, क्योंकि ये बहुत वैसा चीज़ है कि आसाम में खरीफ सीज़न में हम लोग जनरली टमाटर का खेती नहीं करते हैं, रबी सीज़न में करते हैं। तो कोई भी हम नया काम करते हैं तो उसके में क्या होता है, शंकाएँ आती हैं, तो शंकाओं का समाधान हेतु ज़रूरी है कि हम बीच बीच में मीटिंग करें और उनको बताएँ कि किस तरीके से ग्राफ्टेड लैंड के द्वारा हम खरीफ सीज़न में भी टमाटर का उत्पादन करके अपनी आय को हम और बढ़ा सकते हैं, जो कि हमारे अपार्ट का जो प्रोजेक्ट है, एग्री बिजनेस का जो प्रोजेक्ट है उसका, चूँकि ये एग्री बिजनेस का प्रोजेक्ट है तो हमारा उद्देश्य है कि किस तरीके से कृषक की आय और बढ़े। बहुत बहुत धन्यवाद सर। धन्यवाद आपका भी। प्रथम अपना परिचय तो जो अकन दिए। ठीक है, नमस्कार, মোৰ নাম বীৰেণ সিং পেগু। মই ইয়াতে ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ অফিচত মই চাকৰি কৰি আছোঁ, আৰু এই সূত্ৰে আমি উদ্যান শস্যৰ যিখিনি কাম আপাৰ্টৰ আণ্ডাৰত সেইখিনি আমি চাই থাকোঁ, আৰু সেইখিনি আৰু মোৰ পৰিচয়। মানে আপুনি বৰপেটা ডিষ্ট্ৰিক্টত? নাই নাই, বৰপেটা ডিষ্ট্ৰিক্টত মই কৰি আছোঁ ইয়াতে, কিন্তু মোৰ ঘৰ একচুৱেলি মোৰ যোৰহাটত ঘৰ। এতিয়া ধৰক অসমৰ চুকে কোণে যথেষ্টখিনি নাৰ্চাৰী হৈছে, এতিয়া এই নাৰ্চাৰীৰ কাৰণে কেনেকুৱা ধৰণৰ প্ৰশিক্ষণ ল'লে তেওঁলোকে লাভৱান হ'ব পাৰে? আচ্ছা, একচুৱেলি কি হয়, আমাৰ অসমত জেনেৰেলি কি হয়, নাৰ্চাৰীবোৰ হৈছে যদিও মানে নাৰ্চাৰী মেইনলি আমাৰ উদ্যান শস্যৰ যিখিনি, উদ্যান শস্য বুলি ক'লে আমাৰ যোনবোৰ ফুল হয় বা তেনেকুৱা ফ্ৰুইটছৰ সেইখিনি মানে ফলৰ সেইখিনিহে কৰা দেখা যায়। কিন্তু তাৰ বাহিৰেও আমাৰ নাৰ্চাৰীৰ ক্ষেত্ৰত আৰু এটা সংযোজন কৰিব লাগে, কি কাৰণ আমাৰ
গোটেই সিজন অসমত ভেজিটেবল অর্থাৎ শাক পাচলি যথেষ্টখিনি হয়। তো শাক পাচলি খেতি কৰোঁতে যিখিনি আমাৰ পুলি লাগে সেইখিনিও যাতে আমি যদি নার্সারিত আমি ইনক্লুড কৰিব পাৰোঁ বা আমি যদি নার্সারি কৰোঁ তেতিয়া নার্সারি যদি আমি এটা সেকশন শাক পাচলি যদি কৰিব পাৰোঁ তেতিয়া আমি লাভবান হ'ব পাৰি নিশ্চয়। আৰু আমি তেনেকে সাইন্টিফিক ওয়েট যেনেকে আজি এটা গ্রাফটিংৰ যেটো টেকনিক্স বা বিজ্ঞানসন্মত যিখিনি পদ্ধতিৰে আমি নার্সারি কৰিব লাগে তেনেকুৱা যদি আমি ট্রেনিং তেনেকে এপাৰ্টৰ ফালৰ পৰা যেটো অসম কৃষি বাণিজ্য আৰু গ্ৰাম্য ৰূপান্তৰকৰণ প্ৰকল্প বুলি তাৰ আণ্ডাৰতো কিছুমান নার্সারির যেটো ডেভেলপমেন্টৰ নার্সারি এন্টারপ্রেনিয়রশিপ ডেভেলপমেন্টৰ কাৰণে যেটো আমাৰ ট্রেনিং চলি থাকে তাতো আপোনালোকে বেনিফিচিয়ারি হিচাপে বছৰত যদি আপোনালোকে পায় ট্রেনিংটো তেতিয়া হয়তো আপোনালোকৰ তেনেকুৱা বিজ্ঞানসন্মত যিখিনি পদ্ধতি সেই পদ্ধতিবোৰ শিকি আপোনালোকে নার্সারি কৰিলে নিশ্চয় লাভবান হ'ব বুলি মই ভাবোঁ। এতিয়া ধৰক যিসকল নার্সারির লগত জড়িত তেওঁলোকে যদি সরকারি সা সুবিধাখিনি পাব বিচাৰে হয় হয় আৰু তেতিয়াহলে তেওঁলোকে কাৰ লগত কেনেকে যোগাযোগ কৰিব? হয় হয় আচ্ছা একচুয়ালি আমাৰ যিটো নার্সারির ক্ষেত্ৰত যদি আপুনি সরকারৰ ফালৰ পৰা অসম কৃষি বিভাগৰ ফালৰ পৰা যদি আপুনি লাভবান বা কিবা স্কিম বিচাৰে তেতিয়া আপুনি হয়তো ডাইরেক্ট আমার হর্টিকালচার SDO থাকে SDO এজন থাকে ডিস্ট্রিক্ট এগ্রিকালচার অফিসতে পাব আপনি কৃষি বিভাগের কার্যালয়ত গেলে পাই যাব। তার বাইরেও আমি এপার্টর যে প্রজেক্ট সেই এপার্ট প্রজেক্টর আন্ডারতো কিছু নার্সারি বেনিফিসারি আমি সিলেক্ট করে নার্সারি ডেভেলপমেন্টের কারণে কাম করে আছো যাওয়া বছরও করছো এই বছরও আমি চারিটা বরপেটার তেনে নার্সারি আমি যে আজি এই ইয়াতে করছো তেনেকে আমি আৰু তিনিটা নার্সারি আমি বেলেগ বেলেগ ঠাইত বরপেটারে বেলেগ বেলেগ ঠাইত আমি লৈছো যাতে নার্সারি সম্বন্ধে তেখেতসকল মানে সেই হয় জ্ঞাত হয় বিজ্ঞানসম্মত নার্সারি করব পাৰে ভেজিটেবলের ক্ষেত্রতো যাতে তেখেতসকল যাব পাৰে। আৰু যদি আপুনি যোনটো প্রশ্ন সুধিলে তার ডাইরেক্ট এনসারটো সেইটোৱে যে আপোনালোকে যদি নার্সারির কিবা জানিব মন আছে উদ্যান শস্য বিভাগের এজন SDO থাকে SDO আপোনালোকে লগ পালে হল আমার বরপেটার SDO জয়নাল আবেদিন বলে হয় তেখেতক লগ করলে হবো বরপেটার কোনোবা যদি যায়। আৰু এটা কথা সুধো আপনার ইয়াত হোক সময়ের পরিবর্তনের লগে লগে মানুষে ঘরে ঘরে আপনার টাবত কিছু পুলি রই নিজের ঘরক্ষণ শুনি করে রাখব বিচারে কিন্তু সমস্যাটো কি হয় টাবত আপনার সেই পুলিখিনি রোয়ার দুমাহ বা তিনমাহ পাছত এনেকুৱা হয় লাহে লাহে মরহি যাবলৈ আরম্ভ করে তেওঁলোকৰ কাৰণে কিবা সমিধান যদি আছে? সমিধান মানে একচুয়ালি আমার পটিং বুলি কয় হেতু হ্যাঁ যেটা আমি ঘরত লগাও হেতু পটিং বুলি কয় আমি পটত লগাও হয়তো আপনার হেতু প্লাস্টিকৰ হব পাৰে নহলে মাটিৰে বনোৱা যেটা পট কিনিবলৈ পায় বা হেতু আপোনালোকে কি করে একচুয়ালি আমার নার্স পটিং করে যদিও পটিংৰ পাছর যে তিনিমাহ চারি আপনি যে কলে তিনিমাহ চারিমাহর পাছত মরহি যায় বা গছটো মরিবলৈ আরম্ভ করে তো তেনে ক্ষেত্রে আপনাদের ডি পটিং বলে কয় পটিং আর ডি পটিং মানে প্রথমতে রোয়াটুক পটিং বলে কয় আর যেটা আকো তিনিমাহ চারিমাহর পাছত আপনি যেটা পটটো যেটা পটর যুটো আপনার শস্য সেই হব আপনি ফুল রুব বা যিকোনো যশ্য রুব সেটা যদি মরহিবলৈ আরম্ভ করে আপনি কি করব সেই ডি পটিং রিপটিং বলে কয় ঠিক আছে রিপোর্টিংটো কি হয় আপনার সেই যিখিনি খাদ্য দিছিল যত যেটো পট আছিলে পটত আপনি যি খাদ্য দিছিলে খাদ্য মানে অর্থাৎ মাটি হোক বা আপনি গোবর সার খাদ্য সেই দিছিলে নহয় তো সেইখিনি আপনি চেঞ্জ করব লাগিব কারণ তাত মরহি যার অর্থটোই হল যে গছজোপায় উপযুক্ত খাদ্য পোৱা নাই যিটো বস্তু আছে তারপরে তো উপযুক্ত আপনি খাদ্য দিব লাগিব মানে সেই গোটেই বস্তুখিনি আপনি উলিয়াই গছডাল আকৌ রোপণ করলে কিন্তু তাত যুটো মিডিয়া আছিলে মানে আপোনাৰ মাটি আছিলে বা যি সাৰ দিছিলে সেই সাৰখিনি আপুনি তাতে আকৌ নতুনকৈ দিব লাগিব তেতিয়া আপোনাৰ সেই গছজোপা মৰহি যোৱা গছজোপাৰ পৰা আকৌ ফুল ওলাব বা সেই আপুনি যিটো মৰহি যোৱা বুলি ক'লে সেই মৰহি যোৱা গছজোপা ঠিক হৈ যাব সেয়ে। আৰু ধৰক নার্সারি করে এটা পরিয়াল স্বাবলম্বী হব পারে? নিশ্চয় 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 সেইটোত কোনো সন্দেহ নাই আজি কারণ আপুনি নার্সারির ক্ষেত্রত সবই আজিকালি এনেকুৱা হৈছে যে প্রত্যেকজন প্রত্যেকটো ঘৰৰ মানুহে বিচাৰে যে নিজৰ ঘৰখন ধুনীয়া হৈ থাকক হয়তো আপুনি বিচাৰে হয়তো ময়ো বিচাৰোঁ কিন্তু কি হয় আমি যেনেকুৱা ফুল বা যেনেকুৱা হওক নিজৰ বা ঘৰত যদি আমি খেতি কৰিব পাৰোঁ অলপমান হ'লেও বিলাহীয়ে হওক আপুনি যে ধৰি লওক বেগেনাৰ ফুলিয়ে হওক ফুলকবিয়ে হওক অলপমান হ'লেও ঘৰত কৰি খাব বিচাৰোঁ
শাক পাচলিৰ ক্ষেত্ৰত আৰু ঘৰখন ধুনীয়া কৰিবৰ কাৰণে ফুল বিচাৰোঁ বা তেনেকুৱা অৰ্ণামেণ্টেলছ বিচাৰোঁ। কিন্তু তেনে ক্ষেত্ৰত কিছুমান আমি পোৱা নাযায় হা, তো সেইটো ক্ষেত্ৰত যদি আমি ঘৰে ঘৰে বা তেনেকুৱা ডেলিভাৰী ছিষ্টেম যদি তেনেকৈ ফ্লিপকাৰ্ট এমাজন আহিছে তো তেনেকুৱা ডেলিভাৰী ছিষ্টেমত যদি আপুনি যাব পাৰে, ডিজিটেল আজিকালি সব ডিজিটেল হৈ আছে, তো ডিজিটেল কৰি যায় আপুনি মাৰ্কেটিং আপোনাৰ নিজৰ ৱেবছাইট কৰিলে, আপুনি মাৰ্কেটিং যদি কৰে, আপুনি ডেলিভাৰী যদি হোম ডেলিভাৰী কৰিলে, তেতিয়া আপোনাৰ হয়তো মাৰ্কেটিঙত আগবাঢ়ি যাব, আপুনি মাৰ্কেটিং কৰাৰ লগে লগে আপোনাৰ ইনকাম বাঢ়িব তেনেকৈ। আৰু বৰ্তমান দেখা গৈছে নাৰ্চাৰীৰ পৰা য'ত ঘৰ চলি আছে ধুনীয়াকৈ ঘৰ চলিছে, এখেতৰ ক্ষেত্ৰতে মই যথেষ্ট দেখিছোঁ, তেখেতৰ এইটো মাটি নিজৰ নহয় তথাপিও তেখেতে নিজাববীয়াকৈ মাটিটোৰ ৰেণ্ট দিব পাৰিছে আৰু বেলেগ বেলেগ কাম নিজৰ সেইটো কাম কৰিব পাৰিছে আৰু এইবোৰ নাৰ্চাৰী ডেভেলপমেণ্ট কৰি আছে নিজেই। তো সেয়া আৰু নাৰ্চাৰী কৰি নিশ্চয় আপোনালোকে ঘৰখনৰ লগতে আপোনাৰ পৰিয়ালো চলাচল কৰিব পাৰে। বহুত বহুত ধন্যবাদ, আপুনি এইখিনি কথা জনালে, আগে আকৌ লগ পাম, ধন্যবাদ। ঠিক আছে, ধন্যবাদ ধন্যবাদ।